নমস্কাৰ, মই বিংকু মোচেৰে আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। ইয়াত মোৰ বহুতখিনি স্প্ৰাউড আছিল, মই যোৱাকালিও স্প্ৰাউডৰ উপমা বনাইছোঁ, আজিও স্প্ৰাউডৰে ভাবিছোঁ কিবা এটা বনাওঁ, সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু আপোনালোকে মোৰ ৰেচিপিবোৰ বা মোৰ ভিডিঅ'টো কেনেকুৱা হয় জনাব বলাক আৰম্ভ কৰোঁ। ইয়াত মই লৈছোঁ মুগকেইটা, এনেকুৱাকৈ মোৰ গজালি ওলাই গৈছে, আৰু এইবোৰ মুগ যিকোনো ৰেচিপিতে বহুত হেল্ডি হয়। আজি ইয়াৰে মই তৰকাৰী বনাম। ইয়াত লৈছে এটা কুকাৰ, ইয়াত দিছোঁ অলপমান মিঠাতেল, ইয়াতে দিছোঁ জিৰা, এয়া মোৰ জিৰাখিনি ভালদৰে ফুটাত, ইয়াতে দিলোঁ পিঁয়াজ, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মই গোটেইখিনি পিঁয়াজে ভালদৰে ভাজি ল'লোঁ। ইয়াতে দিছোঁ আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট, ইয়াতে মই অলপ অলপ দি দিছোঁ, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। আৰু এইবোৰ যিমানে ভাজি লওঁ গোন্ধটো নাইকিয়া হ'লে তৰকাৰীখন বেছি টেষ্টি হয়। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ। এয়া মই গোটেইখিনি ভাজি ল'লোঁ। লৈ ইয়াতে দিছোঁ বিলাহী, বিলাহীৰ মই গুটিটো পেলাই দিছোঁ, দি গোটেইখিনি আকৌ অলপ লৰাই দিছোঁ। এয়া মই গোটেইখিনি মচলাই ভালদৰে ভাজি ল'লোঁ। ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ, ইয়াতে দিছোঁ হালধি পাউডাৰ, ইয়াতে দিছোঁ দুচামুচমান পানী, দি গোটেইখিনি ভালদৰে লৰাই দিম। আৰু এনেকুৱাকৈ মচলা দিলে তেতিয়া আৰু পুৰি নাযায়। মই গোটেইখিনি মচলা আৰু অলপ ভালদৰে ভাজি লওঁ। ইয়াতে দিছোঁ জিৰা পাউডাৰ, অলপ দিছোঁ ধনিয়া পাউডাৰ, অলপ দিছোঁ ৰঙা জলকীয়া পাউডাৰ, ইয়াতে দিছোঁ অলপমান গৰম মচলা, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। আৰু এইবোৰ ঘৰতে বনোৱা মচলা, মই গোটেইখিনি ভালদৰে ভাজি ল'লোঁ। এয়া মই গোটেইখিনি মচলাই ভালদৰে ভাজি ল'লোঁ। লৈ ইয়াতে দিলোঁ স্প্ৰাউটখিনি, দি গোটেইখিনি আকৌ অলপ লৰাই দিছোঁ। ইয়াতে দিছোঁ পানী, ইয়াত মই এগিলাচ পুৰা পানী দি দিছোঁ। দি এতিয়া কুকাৰ ঢাকোনখন বন্ধ কৰি দিছোঁ। বন্ধ কৰি ইয়াৰে দুটা হুইচেল দি ল'ম, দুটা হুইচেলতে ধুনীয়াকৈ সিদ্ধ হৈ যাব। এয়া মই দুটা হুইচেল দি ল'লোঁ। ইয়াত লৈছে এটা বাতি, ইয়াত দিছোঁ আটা, আটাৰ সলনি ময়দা দিও বনাব পাৰি, মই আটাৰে বনাম। ইয়াত দিলোঁ তিনি গৰচ আটা, মই ইয়াৰে পনীৰ কুলচা বনাম, ইয়াতে দিলোঁ তিনি গৰচ আটা। ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ, ইয়াত দিছোঁ অলপমান চেনি, চেনিখিনি পাউডাৰ কৰিও দিব পাৰি, মই পাউডাৰ নকৰাকৈ দিছোঁ, ইয়াতে দিলোঁ এচামুচ চেনি। ইয়াত দিছোঁ ৰিফাইন তেল, ইয়াত দিছোঁ দৈ, দৈ দিলোঁ দুচামুচ, ইয়াতে দিছোঁ অলপ বেকিং পাউডাৰ, বেকিং পাউডাৰ দিলে ধুনীয়া ছফ্ট হয়, দি গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। যিটো কেকত দিওঁ সেইটোৱে মই দিছোঁ। এয়া মই গোটেইখিনি হাতেৰে মিক্স কৰি ল'ম। এয়া মই গোটেইখিনি মিক্স কৰি ল'লোঁ। লৈ ইয়াতে অলপ অলপকৈ পানী দি ইয়াৰে এটা ডো বনাই ল'ম। ইয়াতে দিলোঁ অলপ পানী, এয়া মই ডোটো বনাই ল'লোঁ। লৈ এইখিনি 20 মিনিটমান থৈ দিম, 20 মিনিটমান থৈ দিলে ডোটো ধুনীয়া চফ্ট। ইয়াত মই লৈছোঁ এটা বাতি আৰু ইয়াত লৈছোঁ পনীৰ, পনীৰখিনি মই এনেকুৱাকৈ গ্ৰেট কৰি ল'ম। সৰুকৈ টুকুৰা কৰিও দিব পাৰি, হাতেৰে সানি দিব পাৰি, মই এনেকুৱাকৈ গ্ৰেট কৰি দিছোঁ। ইয়াতে লৈছোঁ অলপ ধনিয়া পাত, ধনিয়া পাতখিনি মই সৰুকৈ এনেকুৱাকৈ কাটি দিম। ইয়াতে লৈছোঁ কেঁচা জলকীয়া, কেঁচা জলকীয়াটো এনেকুৱাকৈ সৰুকৈ কাটি দিছোঁ।
ইয়াত দিছোঁ নিমখ, ইয়াতে দিছোঁ অলপমান জিৰা পাউডাৰ, ইয়াতে দিছোঁ অলপ ধনিয়া পাউডাৰ, ইয়াতে দিছোঁ অলপমান ৰঙা জলকীয়া পাউডাৰ। গোটেইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াতে পিঁয়াজো দিব পাৰি, মই পিঁয়াজ নিদিয়াকৈ বনাম। এয়া মই গোটেইখিনি মিক্স কৰি ল'লোঁ। গোটেইখিনি মিক্স কৰা হৈ গ'ল। এয়া মোৰ ডোটো 10 মিনিটমান হৈ গ'ল। ইয়াৰে মই সৰু সৰুকৈ বল বনাই ল'ম। এনেকুৱাকৈ বল বনাই ল'ম। ইয়াতে লৈছোঁ এটা বল, লৈ এনেকুৱাকৈ মই বাতি আকাৰত বনাই লৈছোঁ। এনেকুৱাকৈ বনাই ল'লোঁ বাতি। ইয়াতে দিম এয়া পনীৰৰ ষ্টাফিং। মই অলপ বেছি বেছিকৈ পনীৰ দিছোঁ। দি এনেকুৱাকৈ বন কৰি দিছোঁ। এয়া মই এনেকুৱাকৈ বন কৰি ল'লোঁ। ইয়াতে লৈছোঁ এখন বেলনা আৰু ইয়াত লৈছোঁ আটা। মই এনেকুৱাকৈ আটা লগাই ল'ম। এখন বেলি ল'ম। ইয়াৰ ওপৰত দিছোঁ অলপ ধনিয়া পাত। ধনিয়া পাত নিদিলেও হয়, মই ভিতৰত দিছোঁ যাতে মই দেখাত ভাল হোৱাৰ বাবে ইয়াতে এনেকুৱাকৈ ধনিয়া পাত দি দিছোঁ। দি এতিয়া মই লাহে লাহে এখন বেলি ল'ম। আৰু এইবোৰ ময়দাৰে বনাব পাৰি। মই অলপ হেল্ডিকৈ আটাৰে বনাইছোঁ। এনেকুৱাকৈ এখন বেলি ল'লোঁ। এয়া মোৰ এখন বেলা হৈ গ'ল। ইয়াত লৈছোঁ এখন টাৱা। টাৱাখন ভালদৰে গৰম হ'ব দিছোঁ। দি পনীৰৰ কুলচাখন ইয়াতে দি দিলোঁ। মই এখন ইয়াতে দি দিলোঁ। এইখনৰ এটা ছাইড হৈ গ'ল, আনটো ছাইডে এনেকুৱাকৈ উলিয়াই দিছোঁ। আৰু এইবোৰ বনাওঁতে 5 মিনিটমান সময় লাগে, বেছি সময়ো নালাগে। মই দুটা ছাইডে হৈ গ'ল। ইয়াতে দিলোঁ ঘি। আৰু ঘি দিলে ধুনীয়াকৈ ফুলি ফুলি উঠে। মই এইটো ছাইড আকৌ অলপ উলিয়াই দিছোঁ। এয়া মোৰ এইখনো পনীৰ কুলচা ৰেডি হৈ গ'ল। এইফালে মোৰ এয়া প্ৰেচাৰ কুকাৰটো ঠাণ্ডা হৈ দিছে। মই এয়া খুলি লৈছোঁ। মই অলপ গোটাকৈ বনাইছোঁ। ইয়াতে দিছোঁ এয়া ধনিয়া পাত, অলপ দিছোঁ এয়া কেঁচা জলকীয়া। এনেকুৱাকৈ ওপৰে ওপৰে দিলে খাই ভাল লাগে। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মোৰ ৰেডি হৈ গ'ল। আৰু বেছি লৰালে এইবোৰ বস্তু কিন্তু ভাঙি যায়। এয়া মোৰ ৰেডি হৈ গ'ল। ইয়াত বনালোঁ স্প্ৰাউট তৰকাৰী আৰু ইফালে বনালোঁ কুলচা পনীৰৰ। এয়া ৰেডি হৈ গ'ল। ইয়াত লৈছোঁ এখন হোৱাইট প্লেট। ইয়াতে দিলোঁ কুলচা, ইয়াতে দিলোঁ স্প্ৰাউটৰ তৰকাৰী, ইয়াতে দিলোঁ পিঁয়াজ। এয়া পনীৰ কুলচা ৰেডি হৈ গ'ল আৰু ইফালে স্প্ৰাউটৰ তৰকাৰীও ৰেডি হৈ গ'ল। এনেকুৱাকৈ বনালে ডিনাৰতো খাব পাৰি, লাঞ্চতো খাব পাৰি, ব্ৰেকফাষ্টতো খাব পাৰি। আৰু আজি ৰেচিপিটোতে আপোনালোকে কেনেকুৱা পালে জনাব, আৰু যদি বেছিকৈ ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আজিৰ বাবে আহোঁ। থেংক ইউ, বাই।